নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম হ'ব পাৰিছোঁ জানো শিক্ষক, কবি আৰু আবৃত্তিকাৰ পংকজ খাটনিয়াৰ। হ'ব পাৰিছোঁ জানো শিক্ষক, এওঁলোকৰ দৰে ত্যাগী শিক্ষক হ'ব খোজা নাই। বিনা বেতনে বছৰৰ পাছত বছৰ খালী পেটেৰে পঢ়াব পৰা নাই মানৱতাৰ বাট। ডিটিপি অপাৰেটৰ নাইবা ডাটা এণ্ট্ৰি অপাৰেটৰ হ'ব খোজা নাই, তথাপি কৰিছোঁ বিনা প্ৰতিবাদে হাজাৰটা চৰকাৰী কাম। হ'ব পাৰিছোঁ জানো শিক্ষক, এই যে কিবা এটা কৰাৰ হেঁপাহ সমাজৰ বাবে দহৰ বাবে প্ৰাপ্তি অপ্ৰাপ্তিৰ মাজতো মই যেন সুখী হ'ব পাৰিছোঁ। কিন্তু হ'ব পাৰিছোঁ জানো শিক্ষক, বন্ধৰ দিনত নাইবা ছুটিৰ পাছতো সিহঁতৰ জ্ঞানৰ ক্ষুধা নিবাৰণৰ বাবেই কত যে যাতনা, সিহঁতৰ নিষ্পাপ হাঁহিত সকলো পাহৰা মই। হ'ব পাৰিছোঁ জানো শিক্ষক, কাৰোবাৰ ফটা জোতাযোৰ উৱলি যোৱা কামিজটো হাজাৰটা অভাৱ পূৰণ কৰিবলৈ অসমৰ্থ মোৰ বেদনভোগী পৰিয়ালটো। মই হ'ব পাৰিছোঁ জানো শিক্ষক, ডিজিটেল দুনিয়াত আজি হৈ পৰিছোঁ বাচ্চা, পকেটতে লৈ ফুৰিছোঁ সমগ্ৰ বিশ্ব, তথাপিও যেন দিব পৰা নাই সিহঁতক মানৱতাৰ বাট। হ'ব পাৰিছোঁ জানো শিক্ষক, হ'ব পাৰিছোঁ জানো শিক্ষক।